সৰ্বভাৰতীয় নীট পৰীক্ষাত উজলি উঠিছে নলবাৰী জিলাৰ বৰভাগৰ এগৰাকী কৃতি ছাত্ৰ আৰু এই মুহূৰ্তত মই বৰ্তমান উপস্থিত আছোঁ বৰভাগৰ সেই কৃতি ছাত্ৰগৰাকীৰ বাসগৃহত আৰু প্ৰথমে কথা পাতিবলৈ চেষ্টা কৰিম যিটো সুদ্য ঘিত যি আচলতে নীট পৰীক্ষা নীট পৰীক্ষাত ৰাজ্যৰ আচলতে কেইবাটাও স্থানৰ কেইবাগৰাকীও মেধাবী ছাত্ৰই ইতিমধ্যে উজুলি উঠিছে সমান্তৰালভাৱে ক'বলৈ গ'লে নলবাৰীতো কেইবাগৰাকীও ছাত্ৰ যদি উজুলি উঠিছে বৰভাগৰ আচলতে বিশেষকৈ বৰভাগৰ এগৰাকী ছাত্ৰ যি সনাতন কলিতা সনাতন কলিতাও এই অঞ্চললৈ আচলতে কৃতি ছাত্ৰগৰাকীক সুনাম কৰি আনিছে আৰু মোৰ লগত উপস্থিত আছে মই প্ৰথমে কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমে তোমাক অভিনন্দন জনাই জনাইছোঁ যি ইয়াত যি সফলতা লাভ কৰিলে গোটেই প্ৰক্ৰিয়াটো অকণমান যদি নিশ্চয়কৈ মই মেট্ৰিক পাছ কৰি উঠি কিনে কেইদিনমান উঠি ৰিপ্লেচমেণ্ট লৈ কিনে মই নিজৰ নীৰ বাবে ষ্টাডিটো আৰম্ভ কৰিছিলোঁ ফাৰ্ষ্ট ইয়াৰৰ পৰা মই ইণ্টিগ্ৰেট কোচিং ৰামাৰ্জন একাডেমী আকাশৰ লগত ইণ্টিগ্ৰেট কোচিংটো আৰম্ভ কৰিছিলোঁ তাত মই ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ দুটাই একেলগে ইণ্টিগ্ৰেট কোচিংটো ষ্টাৰ্ট কৰি উঠি কিনে মই তেনেকৈ নীৰ্গ কৰিব মানে লাই সদায় সদায় পঢ়ি যোৱাটো যিটো কণ্টিনিউছলি পঢ়ি যোৱা সেইটোৰ ওপৰত মই গুৰুত্ব দিছিলোঁ বেছিকৈ পঢ়াতকৈ সদায় পঢ়াতকৈ বেছি গুৰুত্বপূৰ্ণ সেইটোৱে মই ভাবোঁ কিমান ঘণ্টা ঘণ্টা সেই ঘণ্টাভাৱে কোনো পঢ়া নাছিলোঁ যদিও মানে যিখিনি পাৰিছিলোঁ যিখিনিয়ে মাথাই ঢুকি পাইছিলে সেইখিনিয়ে পঢ়িছিলোঁ আৰু কিমান মাৰ্ক লাভ কৰিছা নেকি মই ছিক্স ফিফটি নাইন নম্বৰ মই চিকিৎসক হেৰি নিশ্চয়কৈ আশা কৰিছোঁ চিকিৎসক ভাল চিকিৎসকে জানো দেশত বাবে তাই সমাজৰ বাবে কিছু কাম কৰিবলৈ নিশ্চয়কৈ যত্ন কৰিম কাউঞ্চিলিং ষ্টাৰ্ট হোৱা নাই কাউঞ্চিলিং ষ্টাৰ্ট হ'লে সেই হিচাপে কলেজখন চুজ কৰি উঠি নে তাৰপিছত আকৌ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকতো আচলতে যথেষ্ট কীৰ্তি ছাত্ৰ বুলি আমি ইতিমধ্যে গম পাইছোঁ আৰু কেনেধৰণৰ নম্বৰ কি কি লাভ কৰিছিলে মই মেট্ৰিকত নাইণ্টি চেভেন প্ৰায় নাইণ্টি চেভেন পইণ্ট ছেভেন পাৰ্চেণ্ট লাভ কৰিবলৈ সক্ষম হৈছিলোঁ আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত মই অলমষ্ট নাইণ্টি পাৰ্চেণ্ট লাভ কৰিবলৈ সক্ষম হৈছোঁ মানুহ আমি এয়া আছিল কীৰ্তি ছাত্ৰ সনাতন কৰিছোঁ আৰু মোৰ কাষত মাতৃ আৰু পিতৃ আছে দুয়োগৰাকীৰ পৰা কথা পাতিবলৈ চেষ্টা কৰিম পিতৃ মাতৃ দুগৰাকী আছে আচলতে পুত্ৰৰ সফলতা প্ৰত্যেকগৰাকী পিতৃ মাতৃয়ে সুখ অনুভৱ কৰে সমান্তলভাৱে অঞ্চলবাসী পাৰে কি ক'ব কেনেধৰণৰ অনুভৱ যে আজি মই যিটো অনুভৱ কৰিছোঁ সেইটোৱে মোৰ কাৰণে কি হ'ল বৰভাগ অল অসম বন্ধনী অসম বা দেশৰ সি যাতে সি প্ৰগতিশীল মানসভা কৰি যাব পাৰে তাৰ কাৰণে ভগৱানৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ আৰু তেওঁ যি মানে ল'ৰাই যিটো তাৰমানে প্ৰচে প্ৰচেষ্টাত আগবাঢ়িছিল মই তাত সদায় সঁহাৰি দিছিলোঁ আৰু আজি তেওঁ যিটো তেওঁ তিনিটা পৰীক্ষা দিছে একেলগে এই বছৰটোতে প্ৰথম পৰীক্ষা দিছিল তেওঁ জে ডাব্লিউ অল ইণ্ডিয়া স্পেচিয় পাৰ্চেণ্ট পাবলৈ সক্ষম হৈছিল তাত ল'ৰাই তেওঁৰ উদ্দেশ্য আছিল মই এজন ভাল আদৰ্শ মানে শিক্ষক মানে চিকিৎসক হ'ম সেই তেওঁ নীট পৰীক্ষা মানে লৈছিল যদিও তেওঁ নীট পৰীক্ষাটো দি যি সুখ্য খ্যাতি অৰ্জন কৰিছে বৰভাগ তথা অসমৰ সেয়া সু খেতিৰ কাৰণে মই মোৰ ল'ৰাক লৈ মই গৌৰৱৰ ডাঙৰ ভগৱানৰ ডাঙ বুলিয়েই লৈছোঁ আৰু যাতে ভৱিষ্যতে তেওঁ সুখ্যা অৰ্জন কৰে ওচৰত মই এতিয়া মানে প্ৰাৰ্থনা জনাই সময় বস্তু ৰাইজৰ ওচৰণত মই সেৱা ওচৰত তেওঁ আশীৰ্বাদ দি তেওঁৰ ৰাস্তাত হোৱা এটা মানে প্ৰেৰণা যোগায় সহায় কেন্দ্ৰৰে কৰিছিল আপোনাৰ যে সহায় মোৰ এইটোৱে আছিল যে মই এটাই কৈছিলো যে কাক শ্ৰেষ্ঠ বকধ্যানম অৰ্থাৎ অধ্যয়ন কৰিলে তাৰমানে বগলীৰ দৰে ধ্যান হব লাগে কাৰো দৰে নেৰাঙৰ পৰা প্ৰচেষ্টা হব লাগে আৰু কুকুৰৰ দৰে জাগ্ৰত হব লাগে কুকুৰে যেনে গৃহটো পঢ়াতে পঢ়াৰ সময়ত যাতে তেওঁ সদায় সেই বস্তুটো এক মন এক চিটটো তাৰমানে নিবৃঢ় হবা থাকে সেই উপদেশ দিছিলো আৰু তাৰপিছত মই কৈছিলো যে অৰ্জুনৰ লক্ষ্যভেদ অৰ্জুনৰ যিটো মৎস্য উৎক্ষ অৰ্থাৎ চৰাই মাছটোৰ যিটো মূৰ কাটি দিয়াৰ যিটো লক্ষ্য আছিল তেওঁ তলত দেখি চাই সেই লক্ষ্যত তেওঁক মই কৈছিলো যে সেই লক্ষ্যটো স্থিৰ কৰা জীৱনত তুমি নিশ্চয় লক্ষ্যত উপনীত হব পাৰিবা এইয়ে মোৰ তোমাৰ ওচৰত আশীৰ্বাদ আৰু সদায় গুৰু ভক্তি সদায় ৰাখিবা গুৰু বাক্য সদায় পালন কৰিব নিশ্চয় ধন্যবাদ জনাইছো মাতৃগৰাকী আছে আপুনি যথেষ্ট সময় পায় যিহেতু পুত্ৰই বেছিভাগ সময় পিতৃ বাহিৰত থাকে কিন্তু আপুনি বেছিভাগ সময় পায় কেনেদৰে সহায় কৰিছিল বা পুত্ৰৰ সফলতাত কি ক'ব পুত্ৰৰ সফলতাত বহুতে মই আনন্দিত তাক বহুতো সহায় কৰিছিলোঁ আৰু ঘৰত থাকি লাষ্টত যেতিয়া মেট্ৰিক দিলে সি হোষ্টেলত থাকিলে তাতেও তাক বহুত হেৰি কৰা গৈছে আৰু সহায়ৰ দ্বাৰাই বুজোৱা গৈছে নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ এয়া আছিল মাতৃ মই পুনৰ এটা কথা ভাষা দিবলৈ চেষ্টা কৰিম তোমাৰ যি নতুন প্ৰজন্ম ইয়াৰ পিছৰ প্ৰজন্মক কি উপদেশ দিবা এই ক্ষেত্ৰত নতুনকৈ মই এই উপদেশ দিম যে মুখস্থ বিদ্যাতকৈ শিকাৰ ওপৰত বিশেষকৈ গুৰুত্ব দিবা কাৰণ শিকা আজিকালি যিহেতু সৰ্বভাৰতীয় পৰ্যায়ত সকলোবোৰ কম্পিটিশ্যন এক্সামে হৈ পৰিছে গতিকে শিকাৰ ওপৰত গুৰুত্ব দিয়াটোৱেই মানে ৰিজাল্টটো ৰিজাল্টটোৱে তোমাক যাদু নকৰে তুমি কিমান শিকিছা তুমি কি হিচাপে সমাজক সুধিব পাৰিবা সেইটোৱে তোমাক তোমাক এজন প্ৰতিষ্ঠিত হিচাপে নিশ্চয়কৈ সমাজত উত্তীৰ্ণ কৰিব সেইটোৱে মই কব বিচাৰিম নিশ্চয়কৈ নিশ্চয়ভাৱে ধন্যবাদ জনাইছো এয়া আছিল সনাতন কলিতা আৰু নিশ্চিতভাৱে তেখেতে এগৰাকী ভৱিষ্যতে সু চিকিৎসক হোৱাৰ মন মেলিছে আৰু সু চিকিৎসাৰে আচলতে অঞ্চলটোৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সেৱা আগবঢ়াৰ মন আৰু আহ আমিও আমাৰ নিউজ এইটিনৰ তৰফৰ পৰা এগৰাকী কীৰ্তি ছাত্ৰক এই মুহূৰ্তত ধন্যবাদ আৰু অভিনন্দন জনাইছো